অভিনেত্রী বিদিশা নেওগ আছে মই তেখেতক এটা খুদিব বিচাৰিছো তাত দুগৰাকীমান লেডিজ পুলিশও আছে তেওঁলোকে কিন্তু যুৱতীগৰাকীক থানালৈ নিব বিচাৰি আছে আপুনি ভিডিঅ' যদি ভালদৰে চাই যে তেওঁ মাজত সোমাই ছোৱালীজনীক লৈ যাব বিচাৰে কিন্তু যিসকল পুৰুষ আৰক্ষী আছে তেওঁলোকে কিন্তু এই কামটো কৰি আছে চাওক এইটো বিৰাট সাংঘাতিক গুৰুত্বপূৰ্ণ ছাবজেক্ট এটা আৰু ইয়াতে কোনোবা মহিলা কোনোবা পুলিচ কোনোবা মতা মানুহ মাইকী মানুহ এনেধৰণে আমি যদি বস্তুবিলাক ছেগ্ৰিগেট কৰি থাকোঁ আমি সাংঘাতিক প্ৰব্লেম এটাত ভুগিম দুদিনমান পিছত ইয়াৰে কথাটো হ'ল এই যিটো আমাৰ আজিকালি মেটেৰিয়েলিষ্টিক যিখন দুনিয়া এই মেটেৰিয়েলিষ্টিক দুনিয়াখন আৰু আজি কিছু বছৰ আগলৈকে যিটো আমাৰ এটা বেলেগ ধৰণৰ এটা সমাজ ব্যৱস্থা আছিল এই দুটাৰ মাজত একচুৱেলি বিশেষ এটা গেপ আহি যোৱা যেন মোৰ ব্যক্তিগত অনুভৱ হয় একচুৱেলি আমি সৰুতে যিবোৰ শব্দ খুব ঘনাই শুনিছিলোঁ আমাৰ মা দেউতাই তাৰমানে এই যে সততা মূল্যবোধ আত্মবিশ্বাস এই ধৰণৰ শব্দবোৰ কি হয় ডে টু ডে লাইফত তেওঁলোকে ৰিপিটেডলি কৈ থাকে আৰু এই কথা এই শব্দবোৰে মোৰ পাৰ্চনেল অনুভৱ এইটো আমাক ইম্পেক্ট কৰে একচুৱেলি এই শব্দবোৰৰ যে ভেল্যু আছে কিন্তু আজিকালি যেতিয়া মানে এই আমাৰ এটা নতুন এটা জেনেৰেশ্যন আহিছে মই কেতিয়াও নকওঁ জেনে মই নিজেই যিহেতু বিভিন্ন সমাজসেৱাৰ কামৰ লগত জড়িত থাকোঁ মই বিভিন্ন যুৱ যুৱতী বা ইয়াংষ্টাৰ্ছ দেখিছোঁ খুব ভাল মনৰ আৰু তেওঁলোকে খুব ভাল কথাই ভাবে তাৰ মাজত এচাম অকণমান বাহিৰলৈ গৈ কিছু যিসকলক আমি একজেক্টলি মানুহ হিচাপত নাভাবোঁ মই নাভাবোঁ ব্যক্তিগতভাৱে তেখেত পুলিচ হওক কোনোবা নৰ্মেল মানুহ হওক কোনোবা লেডি হওক বা জেন্টছ হওক মোৰ সেইটোৰ লগত কথা নাই আৰু এই যিটো ভিউৱাৰ্ছ এই যিটো মেটেৰিয়েলিষ্টিক ডিজিটেল দুনিয়াখনৰ ৰিলছ বনোৱা ভিউৱাৰ্ছ লোৱা এই ধৰণৰ ছাবজেক্টবোৰে যেতিয়া তো এই যিটো ভিউজৰ কাৰবাৰ এই যিটো ধৰক আমি নৰ্মেল আগতে যেনেকে আমি খুব বেলেগ এখন দুনিয়া লাইক পঢ়া শুনা কাম বন কষ্টকৰ কাম নাচিবলৈ যোৱা গাবলৈ যোৱা এই ধৰণৰ কামবিলাকত ব্যস্ত হৈ আছিলোঁ আমাৰ আমাৰ কাৰণ আমাৰ কিছুমান গ'ল আছিল আমাৰ লক্ষ্য আছিল যে আমি এই কামটো কৰিব লাগে এই কামটো কৰিব আজিকালি কি হয় ইজি ইনকাম ইজি মানি এই যিটো এটা চক্কৰ পৰিছে ইয়াত যিটো আপোনাৰ ধৰক এই ভিউজ বঢ়োৱা ৰীল বনোৱা তাৰে ভিউজ পইচা পাব এই ধৰণৰ কিছুমান বস্তুৱে গ্ৰাস কৰি আহিছে লাহে লাহে আৰু দুই নম্বৰ কথা যিটো অভিভাৱকৰ লগত ল'ৰা ছোৱালীৰ কোৰ্ডি কথা বাৰ্তা এই আজিকালি বহুত দেখোঁ অৱশ্যে দুখ দি লাভ নাই আমাৰ মাক দেউতাকো দুইজনে চাকৰিয়াল নহ'লে আজিকালি ঘৰ নচলে তেওঁলোকে ল'ৰা ছোৱালীবিলাকক সময় দিব নোৱাৰে কিন্তু সেই একাকীকত্বৰ বান্ধোনত পৰি বা কি কাৰণে তেওঁলোকে পৰিয়ালবৰ্গৰ লগত দূৰ হৈ গ'ল ইভেন মই নিজেই আজি ধৰক কিছু বছৰ আগলৈকে হোষ্টেলত আছিলোঁ আজিৰ ডেটতো মোৰ এতিয়া বাচ্ছাও আছে কিন্তু মোৰ মা মোৰ মোৰ নিজৰ মায়ে দিনটোত মোক আজি দুবছৰ এবছৰ আগলৈকেতো সাতবাৰ আঠবাৰ দহবাৰ কিমান ফোন কৰে ঠিক নাই ইভেন এটা ফোন ৰিচিভ নকৰিলে হাল্লা হৈ যাব কিন্তু আজিকালি ধৰক মই সেই পৰিৱেশটো মই যিবোৰ লগ পাওঁ ইভেন পেৰেণ্টছো মানে ইনভল্ভ আছে তেওঁলোকে ল'ৰা ছোৱালীবিলাকে ক'ত কি কৰি আছে কেনেকৈ আছে এই খবৰটো তেওঁলোকে নাৰাখে আৰু মেবি আমাৰ মা দেউতাহঁতে সেই খুব প্ৰেছাৰ কৰি কৰি এটা সাংঘাতিক ব্যক্তিত্ব গঢ় দিয়াত যিটো ময়ো পৰিপূৰ্ণ বুলি মই নাভাবোঁ নিজকে তথাপিতো যি অলপখিনি কৰিব পাৰিছোঁ অভিভাৱকৰ কিন্তু ইয়াতে প্ৰভাৱটো আটাইতকৈ বেছি বুলি মই অনুভৱ কৰোঁ গতিকে মই ভাবিছোঁ এইবিলাক যিবিলাক হৈ আছে এনেকুৱা কেছ এইটো প্ৰথম নহয় ইয়াৰ আগতো বহুত হৈছে এওঁলোকক একচুৱেলি দৃষ্টান্তমূলক শাস্তি দিব লাগে আইনৰ গণ্ডিত ভৰাই লৈ এই যিবোৰ ভাইৰেল কৰা এইটো চাইবাৰ ক্ৰাইমৰ ভিতৰত পৰেতো ছেকশ্যন 66E আমাৰ এখন ইনফৰমেশ্যন টেকনলজি এক্টো আছে আৰু এখন আমাৰ ইণ্ডিয়ান পেনেল কোডো আছে যিয়ে তেওঁলোকক যি এইবিলাক কাম কৰে ভাইৰেল কৰে তেওঁলোকক যদি দৃষ্টান্তমূলক শাস্তি দিয়ে মই ভাবোঁ এই বস্তুবোৰ কমিব আৰু মৰেল পুলিচিংটোতো আমি কেতিয়াও ছাপৰ্ট নকৰোঁ আৰু তাতেই যদি সেয়া পুলিচে কৰিছে সেয়াতো একেবাৰে অশুভ পৰম্পৰা এইবোৰ হ'ব নালাগে আৰু ছোৱালীজনী মানসিক কথাবোৰ অন্তত মানে তেওঁৰ যদি কিবা প্ৰব্লেমো আছিল অকলশৰীয়াকৈ পাৰ্চনেলি নি তেখেতক গ্ৰুমিং কৰাই মই এই কথাবোৰ পাতিব লাগে বুলি ভাবোঁ অকণমান যিহেতু মডাৰ্নাইজ হৈছে এনেকুৱা কথাবিলাকতহে গুৰুত্ব দিব লাগে এই মুহূৰ্তত এই বিষয়টো সম্পৰ্কে কঠোৰ প্ৰতিক্ৰিয়া বিদিশা নেওগ আপুনি কি ক'ব এগৰাকী যুৱনেত্ৰী হয় আপুনি চাওক মই মৰেল পুলিচিং প্ৰথম কথা আমি কেতিয়াও ছাপৰ্ট নকৰোঁ আমি যুৱচামৰ ল'ৰা ছোৱালী হিচাপে আমি এইটো একেবাৰে বেয়া পাওঁ আৰু দুই নম্বৰ কথা তেওঁ মদ খোৱাটো মই ভাল বুলিও নকওঁ একোৱে নকওঁ মই এই বিষয়ত এইবোৰ ব্যক্তিগত কথা যোনে যি কৰে মই তাত একো নকওঁ খালি মই এটাই মোৰ ফালৰ পৰা পাৰ্চনেল ৰিকুৱেষ্ট যে মানে নহয় মদ পানী খাই মানে এই যিটো অসুস্থ অৱস্থা এটালৈ গতি কৰে সেইটো যাতে হ'ব নালাগে আৰু মদ পানী খোৱাটোতো বেয়া এইটো চবেই জানে
মানে কমনলি সবে জনা কথা গটিকে এইবিলাক বস্তু জিমান পারে এভয়েড কৰি সরিব লাগে কিন্তু যদি এইবোৰ ব্যক্তিগতভাৱে তো মই একো নকও কিন্তু এইবোৰে যদি পাবলিক নুইসেন্স কৰে পাবলিকৰ মাজত যদি দিগদাৰি কৰে তেতিয়া হলে কিন্তু আমাৰ নিচিনা মানুহে বা আমাৰ নিচিনা যুৱসমৰ লৰছলে আগবাহি আহিব লাগিব আৰু সরকারলে গহৰি কিছু মানু আছে যে আমি দেখিছো ভাইৰেল মই আপোনাক যেটো অকমান আগতে কলো ভাইৰেল কৰিলে দৃষ্টান্তমূলক শাস্তি দিব লাগে আজি আমি দেখিছো ইন্দ্ৰানী বাইদেউৰ কেছটো আমি তেখেতক পলিটিক্সলৈ নাযাওঁ কিন্তু তেখেত এগৰাকী লেডি তেখেতৰ ফটোখন ভাইৰেল হৈছিলে কাৰণেহে কিন্তু তেখেত মৰিলে তো সেই ভাইৰেল কৰা কালপ্ৰিটকিজনৰ ওপৰত কিনো একচন ললে আমি তো জামিন দিয়া দেখিছো বিভিন্ন কিবা কিবি হৈ আছে গতিকে আমি চৰকাৰলৈ আহ্বান জনাম এনেকুৱা যিবোৰ হৈছে আগতেও যিবোৰ হৈ গল সেই কেছবোৰ অন্তত চলভ কৰিব লাগে আইনে একদম তীক্ষ্ণ মানে সাংঘাতিক ব্যৱস্থা ল'ব লাগে আৰু একদম শেষ কথাটো হ'ল এৱাৰনেছ কেম্প কৰক ল'ৰা ছোৱালীবিলাকৰ মাজত যিটো হতাশা চাকৰি বাকৰি নোহোৱা বা আজিকালি বিভিন্ন কাৰণত যিটো হতাশাৰ সৃষ্টি হৈছে এইবোৰ নাইকিয়া কৰক এৱাৰনেছ কেম্প কৰক ছেল্ফ হেল্প গ্ৰুপবিলাক বনাওক আৰু এইবিলাক কৰিলেহে আৰু আমাৰ যেতিয়া সকলোৱে মিলি মানে এক হাতে আমি চব একলগ হৈ পেলাই যদি এই কথাবোৰৰ এগেইনষ্টত আমি মাত মাতোঁ আৰু এই এই কেছটোতো স্পেচিয়েলি পুলিচক যিজনেই কৰিছে একদম দৃষ্টান্তমূলক শাস্তি দিয়ক আমাৰ পাৰ্টিৰ ফালৰ পৰা ইভেন মই যদিও পলিটিকেল কথা কোৱা নাই আজি আমি কিন্তু এইটো একদম আহ্বান জনাম যে আপোনালোকে ছোৱালীজনীক অন্তত যিখিনি তেওঁ ন্যায় পাব লাগে সেইখিনি ব্যৱস্থা